মই কেভিকে এলামনাস এসোসিয়েশনৰ এইবাৰ প্ৰথম এটা কাম কৰিবলৈ ওলাইছে তেওঁলোকে এইটো এটা মেগাজিন উলিয়াব ওলাইছে মই তাৰ ফাউণ্ডাৰ এডিটৰ মই এইটো কাৰণে মানে এছ'চিয়েশ্যনৰ ওচৰত যথেষ্ট গ্ৰেটফুল যে তেওঁলোকে মোক এই অপৰচুনিটিটো দিছে আৰু মেগাজিনখনৰ এটা বিশেষত্ব থাকিব যে এইটো এটা ই মেগাজিন হ'ব আৰু ইয়াৰ কাৰণে কণ্ট্ৰিবিউশ্যন পৃথিৱীৰ আমাৰ এলামনাস গোটেই পৃথিৱীতে বিয়পি আছে গতিকে ইয়াতে আমি বহুত ঠাইৰ পৰা আয়াৰলেণ্ডৰ পৰা ইউ এছ এৰ পৰা কেনেডাৰ পৰা আমি ৰাইট আপছ পাইছোঁ আৰু আমি তাক অকল এখন প্লেইন পি ডি এফত নকৰি প্ৰথমবাৰৰ বাবে আমি এখন ফ্লিপ বুক হিচাপে উলিয়াব বিচাৰিছোঁ গতিকে মানুহে এখন কিতাপ পঢ়াৰ ছেনচেশ্যনেই পাব গতিকে আমি আশা কৰিছোঁ যে সকলোৱে এলামনাছে এইটো ভাল পাব আৰু পঢ়ি পেলাই ধন্যবাদ আৰু এই বাইদেউ নেম কেয়াৰৰ নিউৰলজিষ্টেই ডক্টৰ মনালিছা গোস্বামী বা মই কেভিকে এলামনাছ এছ'চিয়েশ্যনৰ এইবাৰ প্ৰথম এটা কাম কৰিবলৈ ওলাইছে তেওঁলোকে এইটো এটা মেগাজিন উলিয়াব ওলাইছে মই তাৰ ফাউণ্ডাৰ এডিটৰ মই এইটো কাৰণে মানে এছ'চিয়েশ্যনৰ ওচৰত যথেষ্ট গ্ৰেটফুল যে তেওঁলোকে মোক এই অপৰচুনিটিটো দিছে আৰু মেগাজিনখনৰ এটা বিশেষত্ব থাকিব যে এইটো এটা ই মেগাজিন হ'ব আৰু ইয়াৰ কাৰণে কণ্ট্ৰিবিউশ্যন পৃথিৱীৰ আমাৰ এলামনাছ গোটেই পৃথিৱীতে বিয়পি আছে গতিকে ইয়াতে আমি বহুত ঠাইৰ পৰা আয়াৰলেণ্ডৰ পৰা ইউ এছ এৰ পৰা কেনেডাৰ পৰা আমি ৰাইট আপছ পাইছোঁ আৰু আমি তাক অকল এখন প্লেইন পি ডি এফত নকৰি প্ৰথমবাৰৰ বাবে আমি এখন ফ্লিপ বুক হিচাপে উলিয়াব বিচাৰিছোঁ গতিকে মানুহে এখন কিতাপ পঢ়াৰ ছেনচেশ্যনেই পাব গতিকে আমি আশা কৰিছোঁ যে সকলোৱে এলামনাছে এইটো ভাল পাব আৰু পঢ়ি পেলাই ধন্যবাদ আৰু এই বাইদেউ নেম কেয়াৰৰ নিউৰলজিষ্টেই ডক্টৰ মনালিছা গোস্বামী বা